হে গাইছ কি খবৰ আপোনালোকৰ আশা কৰিছো অকলে ভালে আছে বাকী আজি ভিডিঅ'টো মানে বেদান্তহঁত ঘৰৰ পৰা আৰম্ভ কৰি দিছোঁ মানে আজি যাম আমি প্ৰেমদা স্কুল আৰু তাতে মানে বৃক্ষ ৰোপণ মানে আমি গছপুলি এটা ৰুম আৰু কিয়া ৰুম আপোনালোকক মই কৈ আছো প্ৰীতম আছে দিয়া কিয়া ৰুবা মানে আমি গছপুলি এটা নৰোঁ আমি তিনিটাই গছপুলি ৰুম প্ৰেমদা স্কুলত তাৰমানে এই আজিকালি মানুহৰ গছ গিলা কাটি থাকে আমি তাৰমানে গছ ৰুম বুলি ভাবিছোঁ তাৰমানে অলপমান সেইকাৰণে আমি এতিয়া ওলচো আমি এনেকে ছয়টামান চলি যাম এনেকে যাই কিনে অ ৰম আৰু গছ চাছ আপোনালোকে ভাবে মানে গছ পুলি ৰুম বা সেইটো সেইটো কথা নহয় পাৰা নাই আৰু একদম তাৰমানে এতিয়া ধৰা এতিয়া মোৰে মোৰ বাৰ্ধ সময়তকে বা উপাৰ সময়তকে এতিয়া অপূৰ্বাৰ বাৰ্থডে হল তেতিয়া হিৰা হাজৰ সময়তকে বা মোৰ সময়তকে সেইকাৰণে মানে এ আই তাৰমানে চবৰে সময় থাকা দিয়ে আৰু এনকে গোটাকেইটা লহে দাম আৰু এতিয়া তাকেই আৰু তাৰপৰা তেতিয়া মানে বেছি দেৰি কৰি নাখোঁ সি ওলাই আছে মানে তাৰ ওলোৱা নহয় বহুত টাইম লাগে বেদন্তৰ সেইকাৰণে আৰু সি ওলাই আছে বাৰু ওলাই পেলাই আপোনালোকক গোটেইখিনি দেখাই আছো ক'ত ৰুম আৰু ক'ত ৰুম আপোনালোকেতো গমেই পাব মানে আমি ৰুম প্ৰেমৰ দা স্কুলত আৰু তাতে ৰুম আপোনালোকক সকলোৱে আনি গোটেইখিনি আপোনালোকক দেখাম আৰু আপোনালোকে চাইডক গম পাব আৰু গাইছ আমি আহি পালোঁ মানে স্কুলত আৰু মানে সিহঁতক আৰু হিমাংশুক ৰখি আছো আহি পোৱা নাই সিহঁতে গছপুলি আনিব গেছি আৰু এইফালে বেদন্ত আছে বাবু আছে অ কি হা জুতি পঢ়িব লাগি না অ এনেকে সদায় আহিব লাগে হয় না গছ পুলি ৰুবা তাকে যাওঁ ৰবা এটা পুলি যিহেতু ৰে আৰু এটা নেক্সটটো ৰোবাক দিলে মেইন কষ্ট কৰি পেলাই যাই আছো আৰু আপোনালোকক মানে আৰু এটা কথা কৈ দিওঁ আমি মানে গছপুলিটো ৰুলেই নহয় আৰু ৰোৱাৰ লগতে মানে যোনটো প্ৰতিপালন থাকে সেইটো কৰিব লাগিব আৰু সেইটো দায়িত্ব দিছোঁ আমি হিঁচি গৈছোঁ যিহেতু সিঁচি গৈছো সিহঁতৰ মানে পঢ়ে এইটো এখনত আৰু এখন স্কুলতে পঢ়ে হিচি গৈ যাতে সেইকাৰণে তাকে দায়িত্বটো দিছোঁ যাতে ভালকে ৰাখে বা দুটা গছপুলি আৰু আপোনালোক বাৰু দেখাম বাৰু পিছত মানে ডাঙৰ হ'ব আপোনালোক দেখাম আৰু আপোনালোকে চাহ মানে ট্ৰেইন যাই আছে আৰু এতিয়া গীতা ইয়াতে আচৰাব গাইছে গেছি তাৰমানে বহুত পানী আহিছে আৰু বতাহটো আপোনালোকে চাব পাৰে মানে বৰষুণ দি আছে এইকেইদিন সেইকাৰণে আৰু এতিয়া চাও বাৰু কি হয় নতুনকৈ মানে গছপুলি

জনালো এনেকুৱা ধৰণৰ ৰাইজৰ বা গছপুলি লোৱা কামটো চব স্কুলতে কৰা নিৰ্ক আকৌ আহি দুডাল ৰোৱা অকল ৰ'ৰেতো ন সংৰক্ষণৰ ব্যৱস্থা আমি যিমান পাৰো যিমান সহায় কৰিম তোমালোকো আহিবা যিহেতু আমি গছপুলিডাল ললো যত্ন লোৱা যিহেতু দায়িত্বটো দিলো আৰু শুনিছো এটা গোটেইখিনি হৈ গ'ল আপোনালোকে চালাকে মানে প্ৰিঞ্চিপাল ছাৰকো মানে দিলো আৰু গোটেইখিনি আখন গামোচাই দি মানে সন্মান এটা দিছো যিহেতু স্কুলতে আছো আৰু যিটো মই স্কুলৰ পঢ়ি পাৰো আমি পঢ়া নাই মানে সেইটোৱে আৰু আৰু এতিয়া আমি অ এতিয়া চাও বাৰু কি হয় কি কৰো আপোনালোকক দেখাই আছো মানে গোটেইখিনিয়ে এতিয়া ক'ত ভাগত মানে কিবা খাবা যাবা তাকে এতিয়া চাও বাৰু কি হয় আৰু যদি একো নাযাওঁ তেনেহ'লে ভিডিঅ'টো এন কৰি দিম দিয়ক আপোনালোকে চাই থাকো মানে গছ পুলি ৰুই পেলাই আৰু ভিডিঅ'টো মানে এন কৰা নাছিলো এতিয়া ভাবছো কি অলপ ওলাই যাওঁ মানে তাকেই আৰু আজি যিহেতু মঙ্গলবাৰ সেইকাৰণে মানে প্ৰত্যেকবাৰে যায় বাৰু আপোনালোকে দেখাই পাই তাকে মানে ভিডিঅ' বিলাক আৰু এতিয়া ইফালে ৰখি বহুত টাইম হ'ল থাকো ভালেই বাৰু কথা নাই কৈছি আমাৰ তাকে আহিছে ডাইলৰ হ'ব আপোনালোকক দেখাই চব আৰু গাইছো মানে এইটো ধুবা হাতৰ ঘৰ আৰু এইফালে বানপানীয়ে বানপানী আমি এতিয়া ধুনীয়াকে যাই আছো আৰু তাকে দুদিনমান পিছত জাল মাৰিব জাল মাৰি পেলাই মাছ সেই ধব এতিয়া ধুবতা মানে কি কব আৰু নতুনকৈ প্ৰেমত পচিনা নতুনকে মানে বহুত বছৰে দে কেমেৰাই নিম দে কেমেৰাই নিমি নাই আৰু কি কবা আৰু নাপিগিলে চাব লাইন দিব তাৰ ভাল চাওঁ এ ধুনীয়া মানে কি ডাক্তৰ কাৰণে ধুনীয়া লাগে আৰু ডাইৰেক্ট আহি পালো মানে ধুবাদৰ ঘৰত লাগি আৰু এতিয়া মানে মই ঘৰতো যাম আৰু অতি সোনকালে আমাৰ এটা ট্ৰিপো আহি আছে লগত আছে ধুনীয়া হব গৈ আছে আৰু ইয়াৰ মানে পিছেও দিছো বাৰু কিন্তু চাও কি হয় যদি মিলাই ধুবাদা ধুবাদাও আছে ধুবাদা মই যাম আৰু

এইবিলাক আকৌ কথা নুশুনিব বাই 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 বাই